মানসেন্টারৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছো তো অসম সরকারে মাটিবাড়ির কামকাজসমূহ যাতে অসমৰ ৰাইজে অতি সহজতে কৰিব পাৰে আৰু এক টকাও খৰচ নকৰাকৈ যাতে কৰিব পাৰে তাৰ বাবে মিশন বসুন্ধৰা এই আসনিখন ৰূপায়ণ কৰি আছে আসনিখনৰ জৰিয়তে ভূমি সংক্ৰান্তীয় কেইটামান কামকাজ যেনে মাটিৰ নামজাৰি কৰা হওক বা ভূমি আপোনালোকৰ ভাই ককাইৰ মাজত ভাগ বতৰা কৰাই হওক নাইবা আপোনাৰ ভূমি নথিত যদি কিবা ভুল আছে সেয়া শুদ্ধ কৰাই হওক তেনেকুৱা প্ৰায় নটা সেৱা এক টকাও খৰচ নকৰাকৈ যাতে ঘৰত বহিয়ে কৰিব পাৰে তাৰ বাবে এই মিশন বসুন্ধৰা আঁচনিখন বৰ্তমান ৰূপায়ণ কৰি আছে চাওক আঁচনিখনৰ বাবে আবেদন কৰাৰ যিটো সময়সীমা সেইটো অসম চৰকাৰে ৰাইজৰ সুবিধা হোৱাকৈ কিছুদিন বঢ়াই দিছে তো পূৰ্বতে ইয়াৰ যিটো লাষ্ট ডেট আছিল সেইটো আছিল 30 নৱেম্বৰ বৰ্তমান সেই লাষ্ট ডেটটোক 7 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে গতিকে যিসকলে এতিয়াও তেওঁলোকৰ ভূমি সংক্ৰান্তীয় সমস্যাসমূহ সমাধান কৰিবৰ বাবে আঁচনিখনত এপ্লাই কৰা নাই তেওঁলোকৰ হাতত কিছুদিনৰ সময় আছে তো এই সময়খিনিৰ ভিতৰত আপোনালোকে মাটিৰ নামজাৰি কৰাই হওক বা মাটিৰ ভাগ বতৰা কৰাই হওক বা কিনা মাটিখিনি নিজৰ নামত অনাই হওক এই ধৰণৰ কাম কাজখিনিৰ বাবে এপ্লাই কৰিব পাৰে তো এপ্লাই কৰা প্ৰচেছটো একদমেই সহজ সেইখিনি মই আপোনালোকক দেখুৱাই দিম বা কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয় ডকুমেণ্টছো বৰ বিশেষ প্ৰয়োজন নহয় আপোনালোকে অতি সহজতে ইয়াত এপ্লাই কৰিব পাৰে গতিকে কি ডকুমেণ্টছ লাগে সেইখিনিও মই জনাই দিম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব চাওক ইতিমধ্যে অসমৰ ৰাইজৰ ফালৰ পৰা মিশন বসুন্ধৰা আঁচনিত প্ৰায় 5,46,000 আবেদন কৰা হৈছে মাটি বাৰী সম্পৰ্কীয় বিভিন্ন সমস্যাৰ আবেদন অসমৰ ৰাইজৰ ফালৰ পৰা কৰা হৈছে আৰু এই এপ্লিকেশ্যনসমূহৰ পৰা প্ৰায় 39,838 এপ্লিকেশ্যনৰ কাম কাজ ইতিমধ্যে অসম চৰকাৰে নিষ্পত্তি কৰি দিছে তো এই যি 40,000 এপ্লিকেশ্যনৰ কাম চৰকাৰে কৰিছে তাৰ বাবদ অসমৰ ৰাইজে এক টকাও খৰচ কৰিব লগা হোৱা নাই গতিকে আপুনিও যদি নিজৰ মাটিখিনিৰ কাম কাজ কৰিব বিচাৰিছে তেন্তে মিশন বসুন্ধৰা আঁচনিৰ জৰিয়তে এপ্লাই কৰক এক টকাও খৰচ নহ'ব লগতে আপোনাৰ যি কাম সেয়া 100% হৈ উঠিব তো চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে যে 10 মে'ৰ আগত এই আঁচনিত যিসকলে এপ্লাই কৰিব তেওঁলোকৰ সমস্যাসমূহ 100% সমাধানৰ ব্যৱস্থা কৰা হ'ব এতিয়া কথাটো হৈছে যে এই আঁচনিখনত আপোনালোকে কোনবোৰ সেৱাৰ বাবে এপ্লাই কৰিব পাৰিব চাওক ইয়াৰ তলতে এপ্লাই কৰিবলগীয়া সেৱাসমূহ তাত কি ডকুমেণ্টছ প্ৰয়োজন হ'ব আৰু আবেদন কেনেকৈ কৰিব সেই গোটেইখিনি দিয়া আছে আপোনালোকে পঢ়ি চাব পাৰে মই প্ৰথম ইয়াতে জনাই দিছোঁ যে উত্তৰাধিকাৰৰ অধিকাৰৰ জৰিয়তে উৎপৰিৱৰ্তন অৰ্থাৎ আপোনাৰ যিখিনি মাটি সেয়া পিতৃ মাতৃৰ নামৰ পৰা নিজৰ নামত নামজাৰি কৰিবৰ বাবে আবেদন কৰিব পাৰে তো ইয়াৰ বাবে আপোনাক কি প্ৰয়োজন হ'ব ইয়াৰ বাবে প্ৰয়োজন হ'ব পিতৃ বা মাতৃ যাৰ নামত মাটিখিনি আছে তেখেতৰ মৃত্যুৰ প্ৰমাণপত্ৰ তো মৃত্যুৰ প্ৰমাণপত্ৰখনৰ লগতে তেখেতৰ লগত আপোনাৰ সম্পৰ্ক কি সেই সম্পৰ্কৰ প্ৰমাণপত্ৰ এখন দিব লাগিব তো এই প্ৰমাণপত্ৰখন আপোনালোকে গাঁও প্ৰধান বা নগৰ সমিতিৰ কাৰ্যালয়ৰ পৰা উলিয়াই ল'ব পাৰে তো এই ডকুমেণ্টছখিনি ৰেডি হোৱাৰ পিছত যিখন ডেথ চাৰ্টিফিকেট আৰু সম্পৰ্কৰ চাৰ্টিফিকেট দুয়োখনে অতি সহজতে উলিয়াব পৰা যায় তো এইখিনি ৰেডি হোৱাৰ পিছত আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ বাবে যিটো ইয়াত আবেদন কৰক বুলি দিয়া আছে তাত গৈ ক্লিক কৰি তাৰ ভিতৰত যিখন এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনখন ফিল আপ কৰি ছাবমিট কৰিলে আপোনাৰ পিতৃ মাতৃৰ নামত থকা মাটি নিজৰ নামত নামজাৰি হৈ যাব এতিয়া কথাটো হৈছে যে আবেদন কৰাৰ বাবে যিখন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰাৰ প্ৰচেছ সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেন্তে কমেণ্ট কৰক মই তাৰ ওপৰত ভিডিঅ' বনাই দিম এতিয়া কথাটো হৈছে যে আপোনাৰ কিনা মাটি আপুনি কিনা মাটিখিনি নিজৰ নামত নামজাৰি কৰিবৰ বাবে কি কৰিব লাগিব তো তাৰ বাবেও ইয়াতে দিয়া হৈছে কিনা মাটি নিজৰ নামত নামজাৰি কৰিবৰ বাবে তলৰ অপশ্যনটোতে দিয়া হৈছে তাৰ কাৰণে আপোনাক দুখন ডকুমেণ্টছৰ প্ৰয়োজন হ'ব এখন হৈছে আপুনি মাটিখিনি কিনাৰ বাবে যিখন দলিল সেই দলিলখনৰ প্ৰয়োজন হ'ব তাৰপিছতে আপোনাৰ NOCখনৰ প্ৰয়োজন হ'ব মাটিখিনি যিখিনি নন অবজেকশ্যন চাৰ্টিফিকেট এখন মাটি কিনা বেচা কৰাৰ সময়ত উলিওৱা হয় সেইখনৰ প্ৰয়োজন হ'ব তো এই দুখন ডকুমেণ্টছৰ জৰিয়তে এপ্লাই কৰকত গৈ যিখন এপ্লিকেশ্যন ফৰ্ম আছে সেইখন ফিল আপ কৰি ছাবমিট কৰিলে আপোনাৰ কিনা মাটিখিনি নিজৰ নামত নামজাৰি কৰাৰ বাবে চৰকাৰে ব্যৱস্থা কৰিব তো অত্যন্ত সহজ প্ৰক্ৰিয়া ডকুমেণ্টছখিনি হ'লে হৈ যায় তো আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰে তাৰপিছত বিবাদ নথকা বিষয়সমূহৰ বিভাজন তো আপোনাৰ ভাই ককাইৰ মাজত মাটি ভাগ বতৰা কৰাৰ বাবে এপ্লাই কৰিব পাৰে তো এপ্লাই কৰাৰ বাবে ইয়াতে ডকুমেণ্টছ মাত্ৰ জমাবন্দীৰ প্ৰতিলিপি জমাবন্দীখন প্ৰয়োজন হয় বৰ বিশেষ বেলেগ ডকুমেণ্টছ প্ৰয়োজন নহয় তো একেদৰে আপোনালোকে জমাবন্দীখনৰ জৰিয়তে আবেদন কৰকত গৈ যিখন এপ্লিকেশ্যন আছে তাৰ সেইখন ফিল আপ কৰি জমা কৰিব লাগিব তো এই এপ্লাই কৰাৰ সকলো প্ৰচেছ আপোনালোকে যিবোৰ জানিব বিচাৰে কমেণ্ট কৰক মই তাৰ ওপৰত এটা এটাকৈ ভিডিঅ' বনাই দিম সময় খুব কম আছে আপোনালোকে সোনকালে কৰিলে ভাল তাৰপিছত ইয়াত আন আন সেৱাসমূহ আৰু কি কি ডকুমেণ্টছ প্ৰয়োজন হয় গোটেইখিনি তলত দিয়া আছে আপুনি এবাৰ পঢ়ি চাব পাৰে এইটো বসুন্ধৰাৰ অফিচিয়েল ৱেবছাইট এইটোত গ'লে আপোনালোকে গোটেইখিনি পাই যাব তো ইয়াত তাৰপিছতে দিয়া হৈছে যে এবিঘাতকৈ কম ভূমিক
কৃষি ভূমির পৰা অকৃষি ভূমিলৈ শ্রেণী বিভাজন তো আপোনার কৃষি ভূমি যদি এক বিঘাতক কম আছে তাক অকৃষি ভূমিলৈ শ্রেণী বিভাজন কৰিব পাৰে ট্রান্সফার কৰিব পাৰে তাৰ পিছত সাময়িক পট্টালৈ আবন্তনৰ প্ৰমাণপত্ৰ তো আবন্তনৰ যিখন প্ৰমাণপত্ৰ সেইখন উলিয়াব পাৰে বছৰেকীয়া পট্টাক সাময়িক পট্টালৈ পৰিৱৰ্তন কৰিব পাৰে তাৰ পিছতে আপোনাৰ পট্টাদাৰৰ মোবাইল নম্বৰ যদি পট্টাৰ লগত মোবাইল নম্বৰটো দিয়া হোৱা নাই তেন্তে সেইটো আপডেট কৰিব পাৰে তাৰ পিছত ভূগদখল নথকা ব্যক্তিয়া মাটি কাৰোবাৰ যদি ভূগদখল নাই তেতিয়াহ'লে তেখেতৰ নাম কৰ্তন কৰাৰ ব্যৱস্থা কৰিব পাৰে তো এইসমূহ সেৱা এই আঁচনিখনৰ জৰিয়তে দিয়া হৈছে তাৰপিছতে আপোনালোকে কি কৰিব পাৰে উত্তৰাধিকাৰ ক্ৰমে সা সম্পত্তি তথ্যৰ অদ্যৱধিকৰণ বা সংশোধন বা আপোনাৰ ডকুমেণ্টছত যিবোৰ ভুল আছে মাটিৰ ডকুমেণ্টছত যদি কিবা ভুল আছে তেন্তে সেয়া শুদ্ধ কৰিব পাৰে তো এই অপশ্যনটোত লৈ সেইসমূহ শুদ্ধ কৰাৰ ব্যৱস্থাও এই মিছন বসুন্ধৰাৰ জৰিয়তে দিয়া হৈছে তো আপোনালোকে ইয়াৰে কোনটো সেৱাৰ বিষয়ে জানিব বিচাৰে এবাৰ কমেণ্ট কৰি জনাব তাৰ ওপৰত মই এপ্লিকেশ্যন কৰা প্ৰচেছটোৰ ভিডিঅ' বনাই দিম তো এই ভিডিঅ'টোৰ জৰিয়তে এটা সৰু আপডেট দিয়া হ'ল যে মিছন বসুন্ধৰাৰ যি এপ্লিকেশ্যনৰ লাষ্ট ডেট সেয়া 7 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে তো আপোনালোকে অতি সহজতে আৰু 1 টকাও খৰচ নকৰাকৈ মাটিৰ কাম কাজসমূহ সমাধান কৰাৰ বাবে এই আঁচনিৰ জৰিয়তে আবেদন কৰিব পাৰিব তো ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবলৈ নাপাহৰিব।